ৱেলকাম টু ৰয় একাডেমি। তো আজি এটা বৰ ডাঙৰ খবৰ আহিছে আপোনালোকৰ বাবে, আৰু সেইটো আহিছে আপোনালোকৰ চিফ মিনিষ্টাৰ অফিচ মানে মুখ্যমন্ত্ৰী অফিচৰ পৰা। আৰু তাত আজি কি খবৰ আহিছে যে যিখিনি ADRE পৰীক্ষা আছিলে, বহুত এটা ডাঙৰ প্ৰশ্ন আছিলে যে ADRE পৰীক্ষা কেতিয়া হ'ব, পৰীক্ষা কেতিয়া হ'ব। তো ফাইনেলি এই যিটো নিউজ আছিলে এইটোৰ অন্ত পৰিছে। তো আপোনালোকৰ পৰীক্ষা হ'ব ছেপ্টেম্বৰ মাহৰ পৰা নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব, ঠিক আছে? তো ছেপ্টেম্বৰ মাহৰ পৰা নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু অহা বছৰৰ আগলৈকে মানে প্ৰথম ভাগতে গোটেই প্ৰচেছ কমপ্লিট কৰা হ'ব। তো পৰীক্ষা ডেফিনেটলি ছেপ্টেম্বৰত হৈ আছে, ঠিক আছে? তো এইটো এটা টুইট আছিলে। আৰু এটা মই আপোনালোকক টুইট দেখাই দিছোঁ, এইটো আছিলে ইংলিছ কাটিং, এইটো ইংলিছ যিটো কাটিং আছে সেইটোও আছে। তো ইয়াতো কৈ দিছে যে কমেন্স ইন ছেপ্টেম্বৰ, ঠিক আছে? দ্য ৰিক্ৰুইটমেণ্ট প্ৰচেছ ইজ শ্বিডিউল টু কমেন্স ইন ছেপ্টেম্বৰ, ডাঙৰ ডাঙৰকৈ চাই লওক, ঠিক আছে? তো ছেপ্টেম্বৰত এইটো পৰীক্ষা হ'ব, ঠিক আছে? চ' এইটো একদম অফিচিয়েল নিউজ আছিলে, ইয়াত কোনো মিছামিচি উৰা বাতৰি কোনো খেল নাই, 100% শুদ্ধ হয়। তো এতিয়া আপোনালোকে কি কৰিব, যিসকলে অলৰেডি পঢ়ি আছিলে কোৰ্চ লৈ, তেওঁলোকেতো অলৰেডি আগবাঢ়ি গৈছে, তেওঁলোকৰতো বাৰু বিশেষ এটা টেনশ্যন নাই, এতিয়া প্ৰেক্টিচ কৰিব অকল। কিন্তু যিসকলে কোনো কোৰ্চ থোৰ্চ নাই তেওঁলোকে কেনেকৈ কৰিব? তো আপোনালোকে এতিয়া ক্লাছ 6-10 যিখিনি কিতাপ আছে, ছ'চিয়েল ছায়েন্সেই হওক মেথছেই হওক, সেইখিনি কমপ্লিট কৰক। আৰু গ্ৰামাৰ যিখিনি একদম ক্লাছ 10 লেভেলৰ যিখিনি গ্ৰামাৰ সেইখিনি কমপ্লিট কৰক। বাকী ৰিজনিং মোৰ ইউটিউব চেনেল চাব পাৰে। কিন্তু যদি কোনোবাই কোৰ্চ ল'ম বুলি ভাবিছে মানে আঢ়ৈ মাহত, বেটাৰ আইডিয়া, তো আমাৰ ৰয় একাডেমি এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব, ঠিক আছে? ৰয় একাডেমি এপ্লিকেশ্যন যদি দেখে আপোনালোকে 10K ডাউনলোড হৈছে অলৰেডি, ঠিক আছে? তো আপোনালোকে প্লে ষ্ট'ৰত গৈ ৰয় একাডেমি এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'ব। তাৰপাছত কি কৰিব, তো আমাৰ এটা কোৰ্চ আছে ADRE 2023-24 ষ্টাৰ ৰেকৰ্ডেড বেটছ, ঠিক আছে? তো ইয়াত আমি একচুৱেলি ক্লাছটো আৰম্ভ কৰিছিলোঁ 2023 নৱেম্বৰৰ পৰা, আৰু এতিয়ালৈকে আমাৰ চলি আছে, এই মাহত আৰু উইথিন 10-15 ডেজ কমপ্লিট হৈ যাব। তো এই বেটছটোত যিখিনি ৰেকৰ্ডেড ভিডিঅ' আছে গোটেইখিনি আপোনালোকে পাই যাব। আৰু এতিয়া আপোনালোকৰ লাইভ বেটছ কৰাৰ সময় নাই, ঠিক আছে? আঢ়ৈ মাহত আপোনালোকে লাইভ বেটছত শেষ কৰিবই নোৱাৰে এইটো চিলেবাছ, ঠিক আছে? যেনেকৈ নপঢ়ক কিয়, তো আপোনালোকে নিজৰ স্পীড অনুযায়ী, হয়তো এতিয়া মই দিনত এটা ভিডিঅ' বা দুটা ভিডিঅ' পঢ়িব পাৰিম, হয়তো বেলেগে তিনিটা ভিডিঅ' পঢ়িব পাৰিব, হয়তো আপুনি দিনত 5টামানো ভিডিঅ' চাব পাৰিব। তো আপোনাৰ নিজৰ যিটো স্পীড আছে সেইটো স্পীড মতে যদি পঢ়িব বিচাৰে, এতিয়া বেষ্ট সময় হৈছে ৰেকৰ্ডেড ভিডিঅ' পঢ়াৰ, ঠিক আছে? তো ৰেকৰ্ডেড ভিডিঅ' আপোনালোকে এই যদি বেটছটো জইন কৰে, ঠিক আছে, তাত ৰেকৰ্ডেড গোটেইখিনি ভিডিঅ' পাই যাব। এই গোটেইখিনি ভিডিঅ' আপোনালোকে অনলি এনে প্ৰাইচটো 799 আছে, 799 আছে। কিন্তু যদি আপোনালোকে এতিয়া বাই কৰা ৱেলকাম 200 কোড ইউজ কৰিব, ঠিক আছে, ৱেলকাম 200 এই কোড ইউজ কৰিব, তো 200 ডিছকাউণ্ট হয়, 200 কমি এইটো হৈ যাব আপোনালোকৰ 599। তো আপোনালোকে 600 কোৰ্চটো বাই কৰিব পাৰিব আৰু 6 মাহৰ ভেলিডিটি, মেথছৰ পৰা ধৰি আপোনালোকৰ GSৰ পৰা ধৰি আপোনালোকৰ কম্পিউটাৰৰ পৰা ধৰি আপোনালোকৰ ৰিজনিংলৈকে ইংলিছলৈকে গোটেইখিনি এই বেটছত কমপ্লিট কৰা আছে। গোটেইখিনি আপোনালোকে নিজৰ স্পীড অনুযায়ী, দিনটোত বোলে মই 5টা ক্লাছ চাম, দিনটোত বোলে 10টা ক্লাছ চাম, তেনেকৈ নিজৰ স্পীড অনুযায়ী গোটেই আপোনালোকে ভিডিঅ'খিনি চাই এক্সামৰ কাৰণে ৰেডি হ'ব পাৰে। লগতে আৰু এটা কথা, যিসকল আমাৰ ADRE বেটছত আছে অলৰেডি, যিসকল জইন আছে তেওঁলোকো, আৰু বা যিসকল জইন হ'ব ফিউচাৰত তেওঁলোকো, আপোনালোকৰ কাৰণে প্ৰেক্টিচ বেটছ মই কৰাই দিম। কাৰণ এতিয়াতো কনচেপ্ট শিকাৰ সময় নহয়, ঠিক আছে? তো এতিয়া আপোনালোকে প্ৰেক্টিচ বেটছ এটা আহি আছে, এই প্ৰেক্টিচ বেটছটো যিসকল আমাৰ কোৰ্চত এনৰোল থাকিব তেওঁলোকে এই প্ৰেক্টিচ বেটছটোত অনলি 9 rupees জইন কৰিব পাৰিব, আৰু নহ'লে আদাৰ্ছৰ কাৰণে এইটো 199, ঠিক আছে? তো অনলি 9 rupees আপোনালোকে ADRE প্ৰেক্টিচ বেটছটোত আপোনালোকে জইন কৰিব পাৰিব। আপোনালোকে এই কোৰ্চ যিটো কনচেপ্ট বেটছ ইয়াৰ পৰা শিকিলে, প্ৰেক্টিচ বেটছত গৈ প্ৰেক্টিচ কৰিলে, প্ৰেক্টিচ বেটছত মই উইকলি 3টা ক্লাছ ল'ম, ঠিক আছে? তো এইটোৱে আছিলে সৰু সুৰা আপোনালোকৰ বাবে জানকাৰী। এই আপোনালোকে ভিডিঅ' কোৰ্চটো কেনেকৈ জইন কৰিব, ৰয় একাডেমি অনলাইন .com যাব পাৰে, ঠিক আছে? কোৰ্চটো কেনেকৈ জইন কৰিব, ৰয় একাডেমি অনলাইন যাব পাৰে, ৰয় একাডেমি অনলাইন .com, তাত গৈ আপোনালোকে কোৰ্চটো বাই কৰিব পাৰে। নহ'লে আপোনালোকে প্লে ষ্ট'ৰত যাব পাৰিব, ঠিক আছে? প্লে ষ্ট'ৰৰ পৰা কেনেকৈ কৰিব মই দেখাই দি আছোঁ। আপোনালোকে প্লে ষ্ট'ৰত গ'ল, প্লে ষ্ট'ৰত গৈ মোবাইলৰ যিটো প্লে ষ্ট'ৰ আছে তাত গৈ ৰয় একাডেমি যিটো এপ আছে, এই এপটো আপোনালোকে ইনষ্টল কৰি ল'ব, ঠিক আছে? তাতে আপোনালোকে গোটেই কোৰ্চটো পাই যাব। তাত আপোনালোকে ৱেলকাম 200 কোড ইউজ কৰিব, তো প্ৰাইচটো 599 হৈ যাব, ঠিক আছে? তো এইটোৱে শ্বৰ্ট ভিডিঅ' আছিলে। আৰু বাকীসকল যিসকলে অলৰেডি পঢ়ি আছে আমাৰ কোৰ্চত আছে, ভালকৈ পঢ়া আৰম্ভ কৰি দিয়ক। থেংক ইউ, লগ পাইছোঁ অন্য এটা ভিডিঅ'ত। জয় অসম, জয় হিন্দ।